জয় জগন্নাথ পিলাম

অজ্ঞাতশি বিশিষ্ট এক ঘাতশি সমীকরণ হব তাহলে কোণ হব এসোয়ার প্লস বি স্কোয়ার ইট নট টু ঠিক আছে না যদি ইট নট ইকা টু জিরো এইটা হোক কোথাও গোটা অজ্ঞাত ঘাতরাশি ঠিক আছে এক নম্বর প্রশ্ন খালি তুমি শিখবার অ নর প্রশ্ন পাখু মু তোমাকে তুমি লেখি ঠিক আছে দুই নম্বর প্রশ্ন দেখো কোণ যদি দুই হুয়ে ও থ্রি এক যদি শূন্য হুয়ে তালে সহ সমীকরণ দ্বয়ের ଅନନ୍ୟ ସମାଧାନ ଥିଲେ କେର ମାନ କେତେ ହେବ ତାହେଲେ ତୁମେ ଜାଣିଛ ଅନନ୍ୟ ସମାଧାନ ଅନନ୍ୟ ସମାଧାନର ସୂତ୍ର କ'ଣ ପିଲାମାନେ ଯଦି ଜାଣିନ ତାହେଲେ ଖାତା ଏବଂ ପେନ୍ ବାହାର କରି ଏବେ ଲେଖିଦିଅ ଯଦି ଲେଖ ଏ ୱାନ୍ ବାଇ ଏ ଟୁ ଇଟ୍ ନଟ୍ ଇକ୍ୱାଲ୍ ଟୁ ବି ୱାନ୍ ବାଇ ବି ଟୁ ଠିକ୍ ଅଛି ପିଲାମାନେ ଏ ୱାନ୍ ବାଇ ଇ ଟୁ ଏ ଟୁ ইজ নট ইকুৱা টু বি ৱান বাই বি টু মানে এক ইয়েৰে এক্স এক্স মানে উপৰ কি এক্স পাখে কিছু মানে এক অঁ ত'লে একে বিভক্ত তিনি এপ্লা এক ভক্ত তিনি এপটৰ কেতে মাইনছ কে ঠিক অঁ কেতিয়া হ'ব বি ৱান বাই বি টু মানে মাইনছ কে হ'ব বি ৱানটে মাইনছ কে ত' মাইন কে বাই টু হেলে মাইনছ কে বাই টু এতিয়া দুইটাই পাই গ'লে এবাৰ দুইটাৰ তুমি কে পাই যাব ন ক' কৰিব

তিনিটা তলে ৰ মাইনছ পাখেৰে যা আগ ৰ সেয়া ত'লে কেওাৰে অঁ কুঁহ অপশন ডি নে বুজি পাৰ্চ ন বুজি পাৰ যদি বুজি পাৰ্চ ই কমেণ্ট বক্সে কমেণ্ট কৰ ঠিক অঁ তাৰপৰা আমি যোৱা নেক্সট প্ৰশ্ন তিনি নম্বৰ প্ৰশ্ন পিলা মানে দেখ তোমাৰ যামে এগামে ক'ৰ ৰ বহুত কম মিনিটৰ তুমি মিলিব তুমি কিছু তুমি ডাউট যা থৈ সবু বুজি নিয় যদি ডাউট ৰচি মতে কমেণ্ট কৰি দিয় ঠিক এগজামে যিব মানে লিখিব ঠিক অঁ তিনি নম্বৰ প্ৰশ্ন দেখ এম ৰ মান কেতিয়ে হলে

ঠিক এম বিভক্ত দুই না এম বিভক্তি ঠিক আছে এম বিভক্তি দরকার না আমার বার ছিল দিইটা আমি বজ্রগুণ করে দিও তাহলে চারি গুণ তিন চার থেকে বার এটি টু এম তাহলে টু এম শেষ মানে বার টুটা এটি এম সাংখানে গুণ হয়েছে এপাল বার হরণ টু বার হরণ টু কে ছিল এম হল কেউটা উত্তর হব

তাৰপৰা যোৱা আমি এটা ক' হ'ব তিনি নম্বৰ অপচন বি হৈ যদি পিলা মানে যদি সৰ্বপ্ৰথমে এই চেনেল টু এই ভিডিঅ'টিকে দেখুচ ভিডিঅ' গোটেই লাইক কৰি দিয় চেনেলটো সবসক্ৰাইব কৰি দিয় এব চাৰি নম্বৰ দেখ পি ৰ মান কেতিয়া হেলে টু এক্স প্লছ ফাইভ ৱাই চেচুমান শূন্য পি এস প্লছ টেন ৱাই চেচমান শূন্য গোটেই শূন্যবিহীন সমাধান সম্ভৱ ৰ গোটেই শূন্যবিহীন সমাধান সম্ভৱ ত'লে চাৰি নম্বৰ প্ৰশ্নৰ উত্তৰ কণ হ'ব পি ৰ মানে শূন্যবিহীন সমাধান শূন্যবিহীন সমাধান মানে ক' সেইমি সেই টাইপৰে হ'ব ত' টু বাই পি চেচমান ফাইভ বাই টেন ঠিক অঁ ক' হ'ব টু এতি পি তু বাই পি শেচুমান কেতিয়া ফাইভ বাইটেন সেই তাহলে টু বাই পি হেলা সে ফাইভ বাই টে বুঝিপারছ না মু যা কু তুম বুঝি বুঝা পড়ুচু না ঠিক আছে ফাইভ বাই টেন এটা কোথাও দ্বিতীয় শ্রেণী পিলা বিদে অতি সহজ হলে অতি সহজ যদিবি কিছু বুঝিপার মতো কমেন্ট কর মো তুমি অতি সহজে বুঝাই দেছি তাহলে বজর গুণন করে দেবা যেপরি করে দিও এটি দশ গুণ দুই কুড়ি রহম এটি পাঁচ পি তাহলে পাঁচ পি এটি কোণ গুণ হয়েছি এপরি গেলে হরইয এটি প্রথমে কত আছে অ্যা আছে নহে কি কোড়িয়ে হরণ 5 5 চো কোড়িয়ে তাহলে গলে না রে 4 নম্বর অপশন সি হব 4 ঠিক আছে বুঝি বুঝিপারছ তো হেলা এবে দেখো 5 নম্বর দেখো 5 নম্বর কম আছে কে এর মান কত হেলে के र मन केतेलेक्स प्लस 2y वाइ मइनस थ्री 5x शून्य फाइभ एक्स प्लस के वाइ सेसमा सत सेसमा मिसा सत सेसमा शून्य र सह समीकरणद्वारा आदो समाधान सम्भव नुहेँ त आद समाधान सम्भव जाहक एटि आमे के बापरि बाह्र तक्स र केत अचे एक्स आउ प्लस टु वाइ अहिले फाइभ एक्स प्लस के वाइ अ बाहरी जीवन ना बाहरी जब तो मुझे ना, हाँ मुझे देख किपर हे तेल कौन हे एवं बै ए टू शेष मैं कैसे हे वि वन बै बी टू ए वन केक्स एक्स पाखर किसी नहीं मान एक अच्छे एक विभक्त पाँच शेष मान के एक विभक्त पांच शेष मैंने पटर के दई अच्छे वि वा जगार टू शेष मैं के

ঠিক আছে এবারে যা ছশ্ন নেক্সট প্রশ্নকু ঠিক আছে ছয় নম্বর প্রশ্ন নেক্স প্রশ্ন কু যদি স্লো হচ্ছে পিলা মানে স্যার স্লো হোচ্ছি তুমি টিকিট বুঝেছি তেমনি স্লো বি হব ছম্বর দেখ বজ্রগুণন প্রণালীরে সমীকরণ দিয়ে সমাধানপ আবশ্যকীয় সর্তটি কোণ কেউটা বজ্রগুণনাই সমাধান আবশ্যক তাহলে আমি সূত্র জানি মাইনস এ বি ত' কে টু মাইনছ এ টু বি ৱান চেছমান বি বাই বি ৱান চি টু মাইনছ বি টু চি ৱান চেছমান কেতিয়া এ বাই এ ৱান বি টু মাইনছ এ টু বি ৱান ঠিক আছে ত' এইযোগা তে কোন সূত্ৰ আমি পাই যাবা তাৰ বজ্ৰগুণ ক' অ ত'লে কেমা হ'ব ঠিক আছে কেমটা হ'ব আমি প্ৰথমতে দেখিলে নহয় কি সাত নম্বৰ প্ৰশ্ন থ্ৰী এছ মাইনছ টু ৱাই মাইনছ ৱান যদি শূন্যুৱে সমীকৰণৰ অন্যতম সমাধানটি কেতিয়া হ'ব অন্য়তম সমাধানটি মানে এছ আমি কেতিয়া বসলে সেইটা শেষমান পূৰা শূন্য হ'ব দেখ কে বচাইলে হ'ব কেতে বচাইলে সমাধানটি শূন্য হ'ব মানে সমাধানটি শূন্য হ'ব তেলে ক' হ'বৰে টু এছ হ'লে টু ৰ আমি ক' কৰিব টু ৰ আমি ক' কৰিবা পুনি দেখ প্ৰথম প্ৰত্যেক আগে দেখ আগে শূন শূন্য পকাইব এক্স আউ ৱাই শূন্য এটি অপশন চি ৰ একে ৱাইৰ শূন্য বিৰ একে একে নহয় কি এই শূন্য একে এমি পকাইকি দেখিদেৱ অতি সহজতে দেখি দিয় প্ৰথমটা শূন্য শূন্য মাইনছ এক হ'ব নি এটা বিটে দেখ বিটা কোণ হব এক আক এটি হব তিনাইনস দুই কত হল তিন মাইনস দুই একটি ফেরান এক এক ফেরণ এক শূন্য তেমন কোণ হয়ে যাব অপশন বিটা হয়ে যাবে অপশন বিটা হয়ে যাব দেখছি তুমি যদি ন বুঝিপার ছাতা কলম বাহার কর মো যেপি লিখুছি সেইভাবে তুমি লেখিকি লেখি লেখিদিও হ্যাঁ লেখিকি বুঝি নব মু বুঝিপাথ তুমি যদি ন বুঝিপার্থ বুঝি সালা বুঝিপার্থ ভাবুছি ঠিক আছে এ মো ভা আব কলকরণ ভাবে কী বুঝাইবে না হ্যাঁ কে বুঝাইবে না এবার দেখ প্রশ্ন দেখ আট নম্বর দেখ কোণ অস প্লস বি ওয়াই প্লস তিন যদি শূন্য হুয়ে ও টু এক প্লস থ্রি ওয়াই প্লস ওয়ান যদি শূন্য হুয়ে তাহলে সহ সমীকরণ দ্বয়ের লেখচিত্র সমান্তর হলে এ আন কে এ আও বি ৰ মান কেতিয়া কণ হ'ব এ এস প্ল বি ৱাই প্লি যদি শূন সেইভীয়া টু এছ প্লি ৱাই প্লছ ওৱান যদি শূন্য এ বাই বি কেতে হ'ব ত'লে এ বাই বি বা এৰ এ এ মান কে হ'ব এ এস বাই টু এাই থ্ৰী ৱাই নহ'লে এ ৱান বাই বি ৱান এ ৱান বাই এ টু চেচুমান বি ৱান বাই বি টু আচিব আচিব নেকি

ଆଠ ନମ୍ବର ପ୍ରଶ୍ନର ଉତ୍ତରଟା କ'ଣ ହେବ ଆଠ ନମ୍ବର ପ୍ରଶ୍ନର ଉତ୍ତର ହେବ ଅପସନ୍ ଏ ଦୁଇ ଅନୁପାତ ତିନି ନଅ ନମ୍ବର ପ୍ରଶ୍ନ ଦେଖ ନଅ ନମ୍ବର ପ୍ରଶ୍ନ କ'ଣ ଅଛି ଟୁ ଏକ୍ସ ମାଇନସ୍ ଫାଇଭ୍ ୱାଇ ଟୁ ଏକ୍ସ ମାଇନସ୍ ଫାଇଭ୍ ୱାଇ ପ୍ଲସ୍ ଥ୍ରୀ ଯଦି ଶୂନ ହୁଏ ତାହେଲେ ସମୀକରଣର ଲେଖଚିତ୍ର ସହ ନିମ୍ନସ୍ଥ କେଉଁ ସମୀକରଣର ଲେଖଚିତ୍ର ସମାନ୍ତର ହେବ କେଉଁ ଲେଖଚିତ୍ରର ସମୀକରଣ ସହ ସମାନ୍ତର ହେବ ସମାନର ମାନେ କ'ଣ ସମାନ ଅନ୍ତର ଏପଟର ଯାହା ସେପଟର ସେଇଆ ତାପଟର ସେଇଆ সব হব দে কিমান হ'ব দেখ কি সমান হ'ব আমি জানি কণ হ'ব লেখচিত্ৰ সমান হ'ব তাৰ টু এবে দেখ এব দেখ কেৱাই এ ৱান বাই এ টু এ ৱান বাই এ টুমান বি ৱান বাই বি টু ইজ নট ই বাই চি টু এইটাই মনে ৰখিব নট ই বাই চি টু তান দেখ এ ৱান বাই এ টু দেখিব এইবাৰ সবু কৰ এ বি চি কৰা সমান হ' নথিবা হ'ব নে কেৱল ডিটাই ডিটাই বাহাৰ কৰিব দেখ এ ৱান বাই এ টু মানে তিনিমান চেছমান কেতিয়া মাইনছ ফাইভ ৱাই এপটৰ ইজিকাটো পোন্ধৰ ৱাই অঁ নে যদি ভিতৰত আচিব ক'ৰবাত মাইনছ পন্দৰ মাইনছ পোন্ধৰ হৈ যাব তাৰ থ্ৰী তিনি বাই মাইনছ পোন্ধৰ তিনি বাই মাইনছ পোন্ধৰ ते तिन बइ मइनस न त समान होला कि समान होइग नुहे मि कटिगला पाँच तेरी पन्ध्र तिन एक उक्त तिन शेषमा एक उक्त न्ेसमा मनस

କେଉଁ ଦୁଇଟା ବା କେଉଁ ସହ ସମୀକରଣ ଦୁଇଟା ଅଛି ଯେଉଁଟା କ'ଣ ହେବ ସଙ୍ଗତ ହେଉଥିବ ଆଉ ସ୍ୱତନ୍ତ୍ର ମଧ୍ୟ ହେଉଥିବ ତାହେଲେ କେଉଁଟା ସଙ୍ଗତ ଆଉ ସ୍ୱତନ୍ତ୍ର ହେଉଥିବ ତାହେଲେ ଦେଖ ଦୁଇ ଦୁଇଟା ସବୁ କ'ଣ ଅଛି ସମୀକରଣ ଅଛି ନା ଦେଖିଦିଅ ତା ଟୁ ବାଇ ଥ୍ରୀ ସେସମାନ ମାଇନସ୍ ତିନି ବାଇ ଚାରି ସେମାନେ ମାଇନସ୍ ଏକ ବାଇ ଏକ ବାହାର କରିଦେବ ଯେଉଁଟା ସଙ୍ଗତ ଆଉ ସ୍ୱତନ୍ତ୍ର ହେଉଛି ঠিক আছে সমান হতু সঙ্গত মানে সমান দেখা কিন্তু কোণ স্বতন্ত্র থাকব তাহলে টু বাই থ্রি সে স্মান কে মাইনস তিন বাই মাইনস চারি তাহলে মাইনস কটি গেল তিন বাই তাহলে এমনি পাই যা তাহলে অপশন এটা আমার প্রথমটা ঠিক হয়ে গেল আমি টু বি সি ডি কি যা হলে আমি পাইলে তার এগারো নম্বর দেখ এগারো নম্বর কম অ্রাফ কাজের টু এস সে সাই হব টু এক্স টাই সমীকৰণৰ লেখচিত্ৰৰ অৱস্থিতি ক' হ'ব লেখচিত্ৰৰ অৱস্থিতি মানে যদি এসৰে আমি এক পকে ৱাইৰ কেতিয়া হ'ব এছ ৰ যদি দুই পকে বা ৱাই কেতে হ'ব হ'লে দেখ টু এছ অ টু এস এই প্লছ ৱাইটে সপটৰ অপটিকে আহিলে ক'ৰ মাইনছ ৱাইছমান শূন্য ক' হ'ব মাইনছ ৱাই শূন্য যেতিয়া টু এছ হ'ব ৱাইটে ক'ত মাইনছ ই মাইনছ মানে কেব মূলবিন্দুৰে ৰব ক'ৰবাৰে ৰব মূলবিন্দু ত'লে ক'ব অপচন চি এঘাৰ নম্বৰ অপচন চি ঠিক অঁ পিলা মানে আজি আমি এতিয়া দেখিলে